কাইলৈ নির্বাচনী প্রচার চলাব সামগ্রীত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আর সামগ্রী উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত কাইলৈ বিশাল রাজহুয়া সভার আয়োজন করা হয়েছে। আর বিজেপির প্রার্থী দীপ্লুরঞ্জন শর্মার হয়ে মুখ্যমন্ত্রীগিয়ে প্রথমবার সামগ্রীর অহা কাইলৈ প্রচার চলাব। আর এই মুহূর্ত যেহেতু আমি সামগ্রী সেই স্থানতে আছো যত আসলে সভা অনুষ্ঠিত করা হব, আর ইয়াত সকল প্রকার আসলে সাজু করে তোলা হয়েছে, খেলপথার সাজু করে তোলা হয়েছে, আর বিশ্বের 25,000 লোকের সমাগমের আশা করা হৈছে। আৰু যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে এবাৰ উপনিৰ্বাচনত সামগ্ৰী আৰু বিহালীত কাইলৈ নিৰ্বাচনী প্ৰচাৰ চলাব, আৰু সামগ্ৰীত প্ৰথমে পুৱা 11 বজাত সামগ্ৰীত সভাত অংশগ্ৰহণ কৰিব আৰু তাৰপিছত বিহালীত তেওঁ জনসভাত অংশ ল'ব। গতিকে এই মুহূৰ্তত মন্ত্ৰী বিমল বৰাই এই সভাস্থলী পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে। আমি তেওঁৰ লগত যাবলৈ এটা সমষ্টিত অপজিচনৰ এজন বিধায়কে একো যে কৰিব নোৱাৰে সেই কথা সকলো ৰাইজে জানে। গতিকে সামগুৰিবাসী ৰাইজেও কোন উঠিছে বিৰোধী দলত সেই কথা জনাৰ আগ্ৰহ প্ৰকাশ কৰা নাই। গতিকে আপুনি কোৱাৰ ধৰণে ৰকিবুল হোসেনৰ পুতেক বুলিহে জানে সামগুৰিবাসী ৰাইজে। সামগুৰিবাসী ৰাইজে জানাৰ আগ্ৰহ নাই আচলতে, কাৰণ জানেই যে 25 বছৰ তেওঁৰ দেউতাক, 1.5 বছৰ বিৰোধী দলত তেওঁৰ পুতেকে কি উন্নয়ন কৰিব, কাৰণ চৰকাৰ ভাৰতীয় জনতা পাৰ্টী, কেন্দ্ৰত চৰকাৰ, ৰাজ্যত চৰকাৰ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, মোদী ডাঙৰীয়াৰ উন্নয়নৰ ছবিবিলাক চবৰে চকুত ভাঁহি আছে। গতিকে দীপ্লুৰঞ্জন শৰ্মা ডাঙৰীয়াক জিকাই যাতে সেই উন্নয়নৰ যাত্ৰাত সামগ্ৰীবাসী ৰাইজ সহযাত্ৰী হ'ব পাৰে তাৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে কোন উঠিছে নাই, নাম কি, এইবিলাক জনাৰ আগ্ৰহ প্ৰকাশ কৰা নাই। কাইলৈ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব, সামগ্ৰীত প্ৰথমবাৰৰ বাবে তেওঁ সেই উপনিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰ চলাব, গতিকে কিমানমান লোক প্ৰায় 20-25 হাজাৰ ৰাইজ কাইলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া সভাত ইয়াত উপস্থিত থাকিব। কিমান বজাত তেওঁ আহি পাব? প্ৰায় 10 বজাৰ ওচৰে পাজৰে মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা পাবহি, আৰু আমাৰ ৰাইজ 9 মান বজাৰ পৰা অহা আৰম্ভ হ'ব। এয়া মন্ত্ৰী বিমল বৰা, ইতিমধ্যে তেওঁ যি স্থানত সভা অনুষ্ঠিত হ'ব সেই স্থানত তেওঁ পৰিদৰ্শন কৰিছে। আৰু সেই মুহূৰ্তত যিহেতু আমি তেওঁ পুৱাৰ ভাগত তেওঁ সংবাদমেল সম্বোধন কৰি তাৰপিছত তেওঁ যি সভাস্থলী সামগ্ৰী খেলপথাৰৰ যি সভাস্থলী সেই সভাস্থলীলৈ তেওঁ আহিছে আৰু সভাস্থলী তেওঁ পৰিদৰ্শন কৰিছে। যিহেতু মুখ্যমন্ত্ৰীগৰাকী এইবাৰ উপনিৰ্বাচনত প্ৰথমবাৰৰ বাবে তেওঁ এই সামগ্ৰীত প্ৰচাৰ চলাবলৈ আহিব বিজেপিৰ প্ৰাৰ্থী দীপ্লুৰঞ্জন শৰ্মাৰ হৈ, যিহেতু সামগ্ৰীত যিহেতু এইবাৰ সামগ্ৰীৰ পিছত বিহালীত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যাব, গতিকে পুৱা 10 বজাত তেওঁ ইয়াত মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হ'ব, নিৰ্বাচনী প্ৰচাৰ চলাব। এই মুহূৰ্তত আমি সামগ্ৰী খেলপথাৰৰ পৰা দেখুৱাই আছোঁ এই দৃশ্যাংশ। মন্ত্ৰী বিমল বৰাই ইয়াত পৰিদৰ্শন কৰিছে সভাস্থলী, আৰু তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে যে অহাকাইলৈ যিখন বিজেপিৰ যিখন সভা সেই জনসভাত আচলতে 20-25 হাজাৰ লোক হোৱাৰ তেওঁলোকে সম্ভাৱনা প্ৰকাশ কৰিছে। আৰু যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু মুখ্যমন্ত্ৰীগৰাকী এইবাৰ নিৰ্বাচনত উপনিৰ্বাচনত প্ৰথমবাৰৰ বাবে সামগ্ৰীত তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব, আৰু সম্পূৰ্ণৰূপে মণ্ডপ সাজু কৰি তোলা হৈছে তেওঁৰ বাবে। তেওঁ ভাষণ প্ৰদান কৰিব আৰু সামগ্ৰী ৰাইজক উদ্দেশ্যি তেওঁ যিহেতু ভাষণ প্ৰদান কৰিব, গতিকে 20-25 হাজাৰ লোকৰ সমাগমৰ আচলতে সম্ভাৱনা আছে। গতিকে এই মুহূৰ্ত আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।